নমস্কাৰ স্বাগতম জনাইছো আমাৰ এই বিশেষ অনুষ্ঠান এমেজেস্টিক জাৰ্নি উইথ CSMI আজি আমাৰ এই অনুষ্ঠানত উপস্থিত আছে সুদূৰ লক্ষীমপুৰৰ CSMI এজন এগৰাকী বিশিষ্ট ব্যক্তি ফুলমণি সাউতাল স্বাগতম জনাইছো আমাৰ অনুষ্ঠানলৈ আপোনাক আৰু প্ৰথমে আপুনি আপোনাৰ পৰিচয়টো দাঙি ধৰক হয় নমস্কাৰ মোৰ নাম শ্ৰীমতী ফুলমণি সাউতাল আৰু মোৰ ঘৰ হৈছে বগাবিল আৰু শোণিতপুৰ ডিষ্ট্ৰিক্ট আৰু স্বৰ্গীয় মোৰ পাপা ঘাচিয়া সাউতাল আৰু স্বৰ্গীয় মা শুকুৰমণি সাউতাল আৰু যিহেতু মোৰ শিক্ষাগত বগাবিল প্ৰাথমিক বিদ্যালয়ৰ পৰা মই এল পি স্কুল পাছ কৰিছোঁ আৰু মেট্ৰিকটো মই টুপিয়া পাঁচগাঁও একাডেমিৰ পৰা আৰু হাই ছেকেণ্ডেৰী মই নৰ্থ জামুগুৰিৰ পৰা আৰু বি এডটো নৰ্থ লখিমপুৰ হয় ধন্যবাদ আপুনি CSMIলৈ কেতিয়া আহিলে হয় মই CSMIত বৰ্তমান যিহেতু 2015 চনৰ এপ্ৰিল মাহৰ 20 তাৰিখে আহিছিলোঁ হয় CSMI অহাৰ আগতে আপুনি কিবা কামত ব্যস্ত আছিল নেকি হয় বাৰু ব্যস্ত আছিলোঁ মই যিহেতু হাই ছেকেণ্ডেৰী পাছ কৰিয়ে যিহেতু এনেকুৱা দিন হাজিৰা কৰি আছিলোঁ আৰু লগতে যিহেতু মই বহুত দিন আগতে এটা এপ্লাই কৰি থৈছিলোঁ ডিফেন্সৰ SSB আৰু কলিং আহিছিলে আৰু মই যিহেতু যাব লগা হৈছিলে আৰু যিহেতু ৰানিঙতো ছিলেকশ্যন পাইছিলোঁ আৰু মোৰ পষ্টিং আছিলে পাঞ্জাৱ পাটিৱালাত আৰু তাৰ পৰা যিহেতু কৰি আছিলোঁ ট্ৰেইনিংটো কমপ্লিট কৰি আহিব লগা হ'ল বিশেষ কাৰণত আপুনি SSB হ'ল এটা আপোনাৰ ডিফেন্সত আৰু বৰ্তমান আপুনি CSMIত ইয়াৰ মাজত মই কথাটো ঠিক ধৰিব পৰা নাই ডিফেন্সৰ মানুহ CSMIৰ কোনোবা বিশেষ মেনেজাৰ বা হেৰিয়ৰ ৰেংকত আছে হয় হয় বাৰু বিশেষকৈ মোৰ যিহেতু ক'ব লাগিব যিহেতু আমাৰ যিহেতু আদিবাসীৰ ভিতৰত শিক্ষাগতটো মানে ভালেমান কম বুজা শক্তিটো বহুত কম আৰু যাৰ কাৰণে আমাৰ কিছুমান গাঁৱৰ মানুহে আৰু ঘৰৰ মানুহে কিছুমান মানে নেগেটিভ কিছুমান পইণ্ট কৈছিলে যিহেতু ছোৱালী মানুহ বাহিৰত যোৱাৰ লগে লগে বেয়া হৈ যায় বা ছোৱালী মানুহে এনেকৈ যোৱাৰ লগে লগে ঘূৰি নাহে চ' এনেকুৱা কিছুমান মানে মানুহে গাঁৱৰ মানুহে কোৱাৰ কাৰণে মাহঁতে আৰু কিবা এটা পইণ্ট উলিয়াইছিলে যাতে মই ছোৱালীজনীক কেনেকৈ আনিব পাৰোঁ ত' এনেকুৱা কৰি মোৰ নিজৰ দাদা বৰ্তমান স্বৰ্গীয় দিলীপ সাউতাল আৰু তেখেতে মোক ঠগি পেলাই তাৰ পৰা লৈ আহিছিলে আৰু অহাৰ লগে লগে গম পাইছিলোঁ যে কথাটো সঁচা নহয় যিহেতু মা ডেথ হোৱা নাছিলে আৰু আছিলে যিহেতু মোক তাৰ পৰা এনেকুৱা ঠগি লৈ আহিছিলে বেলেগৰ কথা শুনি হয়তো আপুনি ঘৰৰ এজনী ছোৱালী সম্ভৱ হয় মোৰ বা এজনী আছে আপুনি বহুত মৰমৰ আমি জানো যিহেতু এটা পৰিয়ালৰ অন্তৰ্ভুক্ত সদস্যসকলৰ মাজত এটা গুড ৰিলেশ্যন থাকে গুড বন্ড থাকে তেওঁলোকৰ যি আত্মীয়তা মৰম স্নেহ তাৰ কাৰণে হয়তো মই নাভাবোঁ যে আপুনি যিটো ক'লে যে আদিবাসী যি ব্যক্তিসকলৰ মাজত শিক্ষাগত অৰ্হতা একেবাৰেই নাই তেনেকুৱা নহয় যদি সেনেকুৱা হ'লহেঁতেন তেন্তেহ'লে আমাৰ এই সাংসদসকল বা ৰজাঘৰীয়া ব্যক্তি যিহেতু কামাখ্যা প্ৰসাদ তাছা ৰামেশ্বৰ তেলীৰ নিচিনা এনেকুৱা এনেকুৱা বিশিষ্ট ব্যক্তি এতিয়াও ৰজাঘৰৰ লগত জড়িত ত' আছে শিক্ষাগত অৰ্হতা নহয় এনেকুৱা নহয় হয়তো কেতিয়াবা এনেকুৱা হ'ব পাৰে দুই এজনৰ মনত কেতিয়াবা কিছুমান কথাই ক্ৰিয়া কৰিব পাৰে আৰু বিশেষকৈ মই যিটো কৈছোঁ যে কি এটা ফেমিলিৰ যিহেতু গুড বন সেই ফেমিলিৰ গুড বনৰ কাৰণে হয়তো নিজৰ ছোৱালীজনী নিজৰ ভণ্টিজনী আঁতৰলৈ পঠিয়াই দিব মন নাযায় তেনেকুৱা হয়তো কাৰণে আপোনাৰ ভুল কিছুমান ব্যাখ্যা দি ঘৰলৈ লৈ আনিলে যে কি নহওক সেয়া চাগে আপোনাৰ এটা কপালৰে কিবা লিখন আছিলে বুলি আমি এই সময়ত ধৰি লৈছোঁ বৰ্তমান আপুনি CSMIৰ বিশিষ্ট এটা পদত অধিষ্ঠিত এই CSMIলৈ অহা প্ৰথম দিনটো মনত আছে নেকি নিশ্চয় আছে কেতিয়া আহিছিলে চ' মই আহিছিলোঁ 2015 চনৰ 20 এপ্ৰিলত আহিছিলোঁ আৰু যিহেতু প্ৰথম আহিয়ে যিহেতু 20 তাৰিখে ইভিনিং আহি পাইছিলোঁ আৰু 21 তাৰিখৰ পৰা মোক ছাৰ মোৰ ট্ৰেইনাৰ আবুল হুছেন ছাৰ আছিলে আৰু তেখেতে যিহেতু লৈ গৈছিলে মোক আকৌ যিজনে ইয়াত প্ৰথম আনিছিলে তেখেতে কৈছিলে অপাৰেশ্যনৰ কাম আৰু মই সেইটোৱে ভাবি আছিলোঁ আৰু সেই ভাবিয়ে মই আহিছিলোঁ তাৰপাছত যেতিয়া মানে মোৰ ট্ৰেইনাৰজনে ফিল্ডত লৈ যায় তেতিয়া মই যাওঁতেও ছাৰক সুধিছোঁ ছাৰ আপুনি মোক লৈ গৈছে ক'ত নিছে তেতিয়া ছাৰে কৈছে ৰ'বাচোন আমাৰ প্ৰেক্টিকেল আছে তেতিয়া মই ভাবিছোঁ প্ৰেক্টিকেল হয়তো চাগে ক'ৰবাত নিব শিকাবলৈ তাৰপাছত আকৌ সুধিছোঁ ছাৰ ক'ত নিব ফিল্ডত বুলি কৈছে তাৰপাছত গৈ আছোঁ ফিল্ডততো ছাৰে নিয়া নাই মোক তাৰপাছত মোক এই মানুহৰ ঘৰত লৈ গৈছে মুছলিম মানুহৰ ঘৰত আৰু জীৱনত মই এইবিলাক গৈ পোৱা নাই আৰু ভাবি আছোঁ ছাৰ আপুনি মানুহৰ ঘৰতহে আনিছে কিন্তু আপুনিতো কৈছিলে ফিল্ডত হয় তাৰপাছত যেতিয়া মানে গৈ পেলাই পিকচিং মাৰে কথাবিলাক পাতি আছে তেতিয়া ছাৰে মানে ডাইৰেক্ট প্ৰডাক্টৰ ওপৰত পিকচিং মাৰিছে তাৰপিছত এনেকুৱা বেমাৰৰ কাৰণে আপোনালোকে জানিব পাৰে চ' এনেকুৱা কৈ আছে তাৰপাছত তেতিয়া মনে মনে ভাবি আছোঁ অপাৰেশ্যন কাম বুলি কৈ পেলাই ইয়াত দেখোন প্ৰডাক্ট বেচিবহে আহিছে সেইটো কেনেকৈ কাম তেতিয়া মনত অলপ মানে নেগেটিভ থিংকিং আহিছিলে মোৰ তাৰপাছত ছাৰে কৈছে ৰ'বাচোন তুমি চাই থাকা তেতিয়া ছাৰক মই আকৌ কৈছোঁ এক্সকিউজ মি ছাৰ
অপারেশনৰ কাম দেখোন কোত আপুনি বেছি ভয় আনিছে ইয়াত মেডিসিন এনেকৈ কৈছে অপারেশন নাই হয় তাৰছত আৰু এনেকৈ মানে ভাবি আছো মনে মনে তাৰছত আৰু সাৰে যেতিয়া ৰাস্তাত ওলাই আহোঁ আৰু এইটো ঘৰৰ পৰা তাতে মোটামুটি পাঁচটা মেডিচিন দিছে তাৰছত ওলাই আহোঁতে সাৰে কৈছে যে আমাৰ কৰ্মটো এনেকুৱা হয় মেইন আমাৰ এক্সপিৰিয়েঞ্চটো বঢ়াবৰ কাৰণে আমি ফিল্ডত আহোঁ গতিকে তুমিও বঢ়াব লাগিব তাৰছত মই কৈছোঁ কামটো কি হয় ছাৰ কওক তেতিয়াও নকয় ছাৰে মোক তাৰপিছত আহোঁতে কৈছে চোৱা আমাৰ কামটো এনেকুৱা এনেকুৱা গোটেই ডিটেইলছটো মোক জনাই দিছে আৰু তাৰপিছত জনাই দিওঁতে আৰু মই গম পাইছোঁ এনেকুৱা কৰিব লাগিব তেতিয়া তথাপি মই মানুহজনে অলপ নেগেটিভ তেতিয়া ছাৰে মোক কৈছে চোৱা মই পাঁচটা প্ৰডাক্টত কিমান টকা পাইছোঁ এটা প্ৰডাক্টত মই প্ৰায় 300 টকা কৰি পাইছোঁ পাঁচটা প্ৰডাক্টত 1500 টকা এটা ঘৰত যদি মই 1500 টকা ইনকাম কৰিব পাৰোঁ আৰু দুটামান ঘৰত যদি আৰু ভালকৈ কথা পাতোঁ তেও মই আমাক দিনৰ হাজিৰা দৰকাৰ নাই এনেকৈ দিন হাজিৰা কৰিব নালাগে বা এক্সট্ৰা আমাৰ চৰকাৰী চাকৰিৰো দৰকাৰ নাই গতিকে আমি এনেকৈ কৰিলে আমি বহুত টকা ইনকাম কৰিব পাৰোঁ তেতিয়া মই এটা লোভ ভাৱ আহিছিলে যদি মই চেষ্টা কৰোঁ নিশ্চয় ময়ো পাৰিম তাতকৈতো মই আৰু ভালকৈ কথা পাতিব পাৰোঁ খালি এটা অলপ ভয় লাগিছিলে মুছলিম মানুহক দেখি লৈ তাৰপিছত আৰু মই ভাবিলোঁ ছাৰ মোক এবাৰ কথা পাতিব দিয়ক তেতিয়া ছাৰে মোক এটা ঘৰত পাতিব দিছিলে আৰু সেইটো অসমীয়া ঘৰ আছিলে তাৰপিছত তাতে মই কথা পাতি দুটা দিব পাৰিলোঁ তেতিয়া মোৰ আৰু মনটো আৰু ভাল লাগিছে আৰু তাৰপিছত এনেকৈ কৰি ছাৰক নেক্সট ডে'ৰ পৰা মই নিজে কৰিব চেষ্টা কৰিছোঁ আৰু বহুতে ভাল লাগিছে আৰু হয় ধন্যবাদ যিহেতু আপুনি প্ৰথম দিনাখনি যি ট্ৰেইনিঙৰ টাইমত গৈ আপুনি অপাৰেশ্যন বা ফিল্ডত গৈ সেই মিনিংটো বুজি নোপোৱাৰ কাৰণে হয়তো আপোনাৰ আসোৱাহ লাগিছিলে কিন্তু আপুনি প্ৰডাক্ট ড্ৰপ কৰাৰ পাছত আপোনাৰ কনফিডেঞ্চ বাঢ়িছে বুলি ক'লে সেই তেতিয়াৰ পৰা আপুনি যি আগবাঢ়ি গৈছিলে তেতিয়া কাষ্টমাৰক যিহেতু প্ৰডাক্টৰ ওপৰত আপুনি পিচিং কৰিছিলে কনজিউমাৰ পজিটিভ কৰিবৰ কাৰণে কি পইণ্টটো বেছিকৈ এপ্লাই কৰিছিলে আপুনি বিশেষকৈ মই আমাৰ যিহেতু আমাৰ কিছুমান মেনুৱেল ছিষ্টেম আছে আৰু মোৰ ট্ৰেইনাৰ ছাৰে যিখিনি মটিভেশ্যন দিছিলে সেইখিনি বিশেষকৈ ফ'ল' কৰিছিলোঁ আৰু লগতে মোৰ আৰু ছিনিয়ৰ ছাৰ মেমসকল আছে সিহঁতৰ মটিভেশ্যনখিনি ফ'ল' কৰিছিলোঁ নেক্সট মোৰ যিটো মেনুৱেলৰ এটা পইণ্ট বিশেষকৈ বেছি ফ'ল' কৰিছিলোঁ যিটো নেকি আমাৰ গ্ৰিড ফেক্টৰ তো সেইটো এইটোৰ কাৰণে মই ফ'ল' কৰিছিলোঁ যিহেতু যদি মই আজি এইটো ঘৰত এইটো ওচৰৰ কাৰোবাৰ যদি নাম লৈ মই কথাটো কওঁ ধৰক অমুক ছাৰে ধৰক জাষ্ট আপোনালোকৰ ঘৰৰ ওচৰৰ ছাৰজনে এনেকুৱা প্ৰডাক্ট লৈছে নহয় বহুত আগৰ পৰাই খাই আছে যদি এনেকুৱা কিছুমান গ্ৰিড ফেক্টৰ মৰা হয় তেতিয়াহ'লে কি হয় সেই মানুহজন ভাবে যে সেইজনটো ছাৰ হয় এইজন টিচাৰ হয় যিহেতু সেইটো অলৰেডি গম পায় প্ৰডাক্টটো কেনেকুৱা হয় তো এনেকুৱা সিহঁতৰ এনেকুৱা থিংকিং হয় এইটো প্ৰডাক্টটো হয় সঁচাকৈয়ে ভাল মই খাই চাওঁচোন নিশ্চয় ভাল হ'ব তো বিশেষকৈ গ্ৰিড ফেক্টৰটো মাৰিলে কি হয় মানুহ পজিটিভ কৰাত সহায় হয় সেইটো কাৰণে বিশেষকৈ মই বেছিকৈ মাৰোঁ খুব সুন্দৰ পইণ্ট এটাৰ কথা ক'লে যে কি গ্ৰিড ফেক্টৰটো বহুত ইম্পৰ্টেণ্ট হয় মাৰ্কেটিং ছেক্টৰত আৰু ফুলমণি চাওতালে সেই বস্তুটোৱে কৈছে যে কি মাৰ্কেটিঙৰ ব্ৰহ্মাস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিব পাৰি গ্ৰিড ফেক্টৰছটো সেইটো যিকোনো ক্ষেত্ৰতে ব্যৱহাৰ কৰিব পাৰি প্ৰযোজ্য কৰিব পাৰি খুব সুন্দৰ এটা আপুনি টিপছ দিছে সেই বস্তুটো গ্ৰহণ কৰিব প্ৰত্যেকে আৰু যিহেতু আপুনি CSMIত আজিও বৰ্তমান আছে আৰু সেই যি প্ৰথম দিনা জইন কৰাৰ পৰা আজিলৈকে CSMIৰ আপুনি কিবা পৰিৱৰ্তন বা ব্যৱধান দেখা পাইছে নেকি নিশ্চয় দেখা পাইছোঁ যিহেতু ক'ব লাগিব আমি যেতিয়া আহিছিলোঁ 15 চনত আৰু আজি আমাৰ প্ৰায় মোটামুটি 22 চন সোমালেগৈ বহুতো ইয়াৰ মাজত পাৰ্থক্য দেখা গৈছে যিহেতু আমি যেতিয়া প্ৰথম আহিছিলোঁ তেতিয়া কোম্পানীত মানে কি হয় কি ফেচিলিটি আছে কি নাই আমি একোৱেই গম পোৱা নাছিলোঁ আমি এটাই গম পাইছিলোঁ অনলি ফৰ ইয়াত ট্ৰেইনিং কৰিব লাগিব আৰু যিহেতু আমি 6 মাহ ট্ৰেইনিং কৰাৰ পিছতে আমি এটা ছাকচেছ পাব পাৰিম প্ৰথম পইণ্ট চ' বিশেষকৈ সেইটো সময়ত কি হয় অনলি এসাঁজে খাব দিছিলে যিটো আমাৰ নাইটত অনলি বা আমি ইয়াত ভিতৰত আমি কমিশ্যন পোৱা নাছিলোঁ বা অন্য এনেকুৱা একো সুবিধা পোৱা নাছিলোঁ আমি অনলি ফৰ যিটো আমি ফিল্ডৰ পৰা পাওঁ কমিশ্যন সেইটোৱে পাইছিলোঁ অনলি তাতেই আমি সন্তুষ্ট নিজকে এটা কি হয় ধৈৰ্য শক্তি ৰাখিছিলোঁ মেইন হয় আমি পোৱাটো ডাঙৰ কথা নহয় মই ভাবিছিলোঁ আমাক আশাটো আশা কৰিয়ে মই কাম নকৰোঁ মই যদি কৰ্ম ভালকৈ কৰি যাওঁ তেতিয়া কোম্পানী নিশ্চয় মোক এদিন চাবই তো মই এনেকৈ ভাবি কৰ্ম কৰি গৈছিলোঁ আৰু তেতিয়া যিটো সময়ত আমি ট্ৰেইনিং কৰিছিলোঁ সেইটো সময়ত আমি ফেচিলিটি ক'ব গ'লে একোৱে পোৱা নাছিলোঁ আৰু আজি যেতিয়া মই নিজে মেনেজাৰ এজন হৈ দেখা পাইছোঁ প্ৰথমতে আমাৰ আহিলে চাহৰ ব্যৱস্থা চাহ ব্যৱস্থা দিয়াৰ লগে লগে আকৌ আমাৰ খোৱাৰ ব্যৱস্থা আহি গ'ল সপ্তাহত 3 দিন মাছ মাংস দি আছে বহুতো সুবিধা দিছে আগতকৈ আৰু লগতে আমাৰ এতিয়া দিছে আকৌ কমিশ্যনটো এক্সট্ৰা দিছে অফিচ ফালৰ পৰা ষ্টুডেণ্টে অলৰেডি ফিল্ডত পায়ে কিন্তু লগতে আকৌ অফিচ ফালৰ পৰা এক্সট্ৰাকৈ পায় ভাবক আগতকৈ এতিয়া কিমান আগবাঢ়িছে আৰু আমাৰ সময়ত আমি কি হয় সপ্তাহত অনলি ফৰ ছানডে মোবাইল পাইছিলোঁ তথাপি আমি সন্তুষ্ট আমি এটাই ভাবিছিলোঁ ট্ৰেইনিং কৰিব লাগিব যেনেকৈ কষ্ট নহওক কৰিব লাগিব আৰু এতিয়া কি হৈছে মোবাইলটোতো গোটেই দিনতে দিয়া হয় অনলি ফৰ ৰাতি ৰখা হয় 10টাৰ পিছৰ পৰা তো ভাবক মোবাইলৰ সুবিধা পাইছে খোৱা বোৱাৰ সুবিধা পাইছে লগতে কমিশ্যন সুবিধা পাইছে গোটেইখিনি ফেচিলিটি পাইছে অনলি ফৰ ট্ৰেইনিং কৰিব লাগিব ছাকচেছ ল'ব লাগিব হয় বহুত যথেষ্ট সুবিধা দিছে এতিয়া CSMI হয়
খুবই সুন্দর এটা ব্যবস্থার মাঝত আপনি আগবাঢ়ি গৈ আছে বা সেই শেষর আগর অবস্থাটো আপনি দেখা পাইছিলে আর বর্তমান অবস্থা আপনি দেখা পাইছে প্রত্যেকে আহক CSMI যে অভ্যন্তরীণ অংশর সুবিধাসমূহ উপলব্ধ করব প্রত্যেকে নিজে নিজে ব্যবহার করব ইয়ারপরা সাকসেস এচিভ করব আমি সেটাই কামনা করি আর যখন এটা কর্ম করে আছে সেই সকল ভাল ধরনের করব যাতে ফুলমণি সাউতালের দরে নিজক আগবাড়াই লো যাব আপুনি যেহেতু একটা গ্রুপ বনাইছিলে প্রথম অবস্থাত ম্যানেজার হওয়ার আগত গ্রুপ এটা তৈরি করবল হয় প্রত্যেকে এই গ্রুপটা বনাবর কারণে কেন ধরনের কষ্ট করেছিল হয় নিশ্চয় বহুত কষ্ট করেছিল যেহেতু মই ভাবো এটা CSMI মোর সেকেন্ড ফ্যামিলি হব লাগিব প্রথম ফ্যামিলি মোর নিজের ঘরটো হয় আর সেকেন্ড ফ্যামিলি যেহেতু CSMI ভাবো মই যেহেতু একটা ব্রাঞ্চ যেটা চলোয়া হয় তেতিয়া যেহেতু বহুতো লড়া ছোৱালী থাকে আর ইহতক এজন যেহেতু যিজন ম্যানেজার থাকে ধরক আজি মই এজন ম্যানেজার আর সেই ম্যানেজার যেহেতু এজন মা বাবা নিচিনা হব লগা হয় যেহেতু গোটেইখিনি লড়া ছোৱালী এটা কি হয় মেইনটেইন করে চলিব লাগিব তো তার কারণে বহুতো লিড লব লগা হয় আর বিশেষলি কি হয় লড়া ছোৱালীখিনি যেহেতু আমি মেইন হয় কি নিজে যদি ভাল থকা হয় তো লড়া ছোৱালীকেও আমি ভাল রাস্তাত নিব পাৰিম বিশেষলি মই সিনিয়র বিলাকৰ ওপৰত গুরুত্ব দিছিলোঁ যেটো ট্রেনিং ম্যানেজার হোক টপ সিনিয়র হোক সেকেন্ড হোক বা আজি গ্রুপ লিডার হোক ফার্স্ট পার্সন সেকেন্ড পার্সন যেনে মানে সিনিয়র বিলাকক আৰু বিশেষলি হিহঁতক এইটো কারণে মই গুরুত্ব দিছিলোঁ যাতে হিহঁতক যদি মই ভালকে মোটিভেশন দিব পাৰোঁ বা ভাল শিক্ষা দিব পাৰোঁ হিহঁতক চাই তলৰখিনি ধৰক সেইটো ৰাস্তাত যাব পাৰিব কাৰণ সেইটো কাৰণে প্ৰথম কয় নহয় যিটো মানে ফাৰ্ষ্ট ৰাস্তা যিসকলে গৈছে নেক্সটত যদি ভাল ৰাস্তাত পিছফালৰ কেইটাও গৈছে তেতিয়া নিশ্চয় এইটো ৰাস্তা ভালেই হ'ব তো গতিকে চিনিয়ৰবিলাকৰ প্ৰতি মই বেছি গুৰুত্ব দিছিলোঁ আৰু তেতিয়াহে এই গ্ৰুপটো আমি মেইনটেইন কৰিব পাৰিম কাৰণ মই প্ৰত্যেকটো ক্ষেত্ৰতে মই এজন এজন শিকা দিব নোৱাৰোঁ আমি দিয়া হয় এইটো নহয় যে একেবাৰে নিদিওঁ দিওঁ অলপ চলপ দিয়া হয় কিন্তু বিশেষকৈ ট্ৰেইনাৰবিলাকক যদি দিয়া হয় সিনিয়রবিলাকে যদি দিয়া হয় তেতিয়া ইহতে অটোমেটিকলি ইজনে সিজনক চাই অটোমেটিকলি শিকিব পারে সেটো কারণে বেসিক্যালি গুরুত্ব দিছিল আৰু বিকজ অফ দিস বিজনেস ইজ অল অবাউট লার্নিং এন্ড টিচিং মোর ইউ টিচ মোর ইউ লার্ন সেখিনি সিনিয়র সকলক যেতিয়া আপনি টিপস দিছে তেওঁলোকে শিকাইছে তেওঁলোকে আৰু শিকিব পাৰিছে তেনেকৈ কোম্পানি আগবাঢ়ি গৈ আছে বা আগবাঢ়ি গৈ থাকিব যেহেতু আপুনি CSMI লগত জড়িত ইমান দিন আপুনি CSMI সুন্দরভাবে আপনি কর্ম করে আছে আপনার তলত বিভিন্নজন জুনিয়র ব্যক্তিয়ে কাম করে আছে CSMI কাম করে আপনি যে উপার্জন করেছে তাত আপনি স্যাটিসফাই নে কব লাগিব ভালে মানে স্যাটিসফাই 99% কব লাগিব যিখিনি মোক সপোন আছিলে মই CSMI আহি ভালেমান কৰিব পাৰিছোঁ যিটো নেকি আগৰ পৰ্যায়ত সেইটো নাছিলোঁ মই CSMI থাকিয়ে বহুতখিনি মই আগবাঢ়িব পাৰিছোঁ বিশেষকৈ ভালেমানে মই আগবাঢ়িব পাৰিছোঁ সেইকাৰণে মই 99% স্যাটিসফাই হয় হয় যেহেতু আপুনি 99% স্যাটিসফাইড আর আপনি আপনার সপনবর মোটামুটি পুরাই করেছে 1% করবাত আছে আমি সেই বিষয়েও জানিব চেষ্টা করি যেহেতু আপনি এটা নেম ফেম গোটেই মানি রেসপেক্ট গোটেই বস্তুখিনি গোটালে বিয়াবার কেতিয়া করব হয় বিশেষকৈ বিয়াটো অলরেডি ফিক্স হয়ে আছে বেশি দিন নাই মনত ভাবি লৈছোঁ ডেটটো ফিক্স করা নাই মোটামুটি একবছরমানৰ পাছত আমি ভাল খবর এটা শুনিম আর বিয়া হবলে পাম প্রত্যেকে আশা পাতি রই থাকিব আর আপনার সেই বৈবাহিক জীবন সুখর হব তার আমি শুভেচ্ছা জানাইছো আগতীয়াকৈ বিয়ার সময়ত আকৌ বেলেগকৈ জানাম যে কি নহওক আপুনি সুন্দরভাবে পরিচালনা করা সেই ব্রাঞ্চ CSMI যে ব্রাঞ্চ সেই ব্রাঞ্চরপরা আরও বিভিন্নজন ব্যক্তি আগবাড়ি যাওক ওলাই যাওক আপনার দরে সাকসেস এচিভ করব সেইখিনি সদায় আমি কাম্য সদায় আমি কামনা করি তার উপরেও এই যে আপনি ব্রাঞ্চর ব্যস্ত থাকার বাহিরে আজরি সময়খনত কি করে হয় আজরি সময়ত বিশেষকৈ মই যেতিয়া নেকি ধরক আজি আজরি সময়ত রুমত থাকিলে মই প্রায় মোটিভেশন শুনো অলপ নুশুনা নহয় আর অলপ সলপ গান চান লিখি ভাল পাও এনেই আউট নলেজ কিতাববিলাক পড়ো আর গান লিখেও আপনি হয় লিখে কম্পোজ করে নেকি সামথিং আচ্ছা খুব সুন্দর আমি আমার CSMI এনেকুৱা কিছুমান ব্যক্তি আছে প্রত্যেকরে এক্সট্রা একটা অর্ডিনারি কোয়ালিটি আছে প্রত্যেকরে কিবা নহয় কিবা আছে আর যেহেতু কলেই যে গান রচনাও করে লিখেও আর কম্পোজও করে তা আমি যদি অকনমান দর্শকক শুনাব পারে নেকি আপনি যে আমি উপভোগ করব পারি আপনি চলচ্চিত্র বা অন্য কোনোবা এটা গানৰ কলি নিশ্চয় বাৰু যেহেতু অলপমান এক কলিমান গাই দিম বাৰু ইমান নহয় যদিও
বাৰু যেতো মই নিজৰ যেতো এজনী আদিবাসী ছোৱালী মই প্ৰথমতে যেতো আদিবাসী গানে এটাকে কও আৰু যদি আপুনি ভাবে বেলেক তেতিয়ালে বেলেকো গান গাও একো নাই আপুনি আপোনাৰ সৰচিত বা আপোনাৰ ভাল লগা কোনবা এটা হেৰি কৰিলো হ'ব ঠিক আছে ওকে বাৰু উখো উখো সিরিসে নিচে চাই গাছ মোহর গৈরাম তুলিছে কাঁচা কাঁচা পাত বারে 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 গৈরাম দিগে নজর চলি যায় বারে বারে গৈরাম কে মোর দেখিলে মন যায় উখ উখ সিরিসের নিচে চাই গাছ মোহর গৈরাম তুলিছে কাঁচা কাঁচা পাত বারে বারে হেই বারে বারে গৈরাম দিগে নজর চলি যায় বারে বারে গৈরাম কে মোর দেখিলে মন যায় ফুলের মাঝে ভালো ফুল ঘুমুরাই পায় সবার মাঝে গৈরাম তোকে মরম লাগি যায় ঘনে ঘনে হেই ঘনে ঘনে গৈরাম দিগে দেখেলে মন যায় বারে বারে গৈরাম কে মোর মরম লাগি যায় ধন্যবাদ খুব ধুনিয়া খুব সুন্দর সুন্দর কণ্ঠ আপনার আর সুন্দর তাল মান সুরে হইতে আপনি সেই যে গানের গলি আমাক শুনালে প্রত্যেকে আপ্লুত হয়েছে সচাকই আমার মাজত বিভিন্নজন ব্যক্তি আছে প্রত্যেকের কিবা নহয় কিবা গুণ আছে আর যিখিনি গুণ আপনি অধিকারী আর মোর এটা ভাল লাগিছে যেহেতু আপনি গভর্নমেন্ট একটা জব এরি সেই দুঃখ থাকিও তারপর আপনি CSMI আজি সফল এগারী ব্রাঞ্চ ম্যানেজার আপনার উজ্জ্বল ভবিষ্যৎ কামনা করছো সুদূর লক্ষিমপুরের আপনি আহি আমার এই অনুষ্ঠানের শুভবর্ধন করার আপনার নথৈ ধন্যবাদ জ্ঞাপন করছো লগতে আমার প্রত্যেকজন দর্শকক আমি জানাব বিচারিছো যে ফুলমণি সাউতাল তেখেত এগারী দুঃসাহসিক মহিলা ব্যক্তি যুবতী যে নক কিয় সেওর ওসর কম পড়ে যাব যেহেতু তেখেতর জীবনটো আমাক অবগত করেছে যে লাইফটো ফেমিলি পিনেরপর যথেষ্টখিনি দুঃখকর মাক দেউতাক ককায়ক পর্যন্ত হেরুয়াইছে গভর্নমেন্ট একটা জব হেরুয়াইছে তারপাছতো CSMI-ত আহি আজি সফল এগারী ব্যক্তি সেই পেচেন্সটো প্রত্যেকরে থাকা দরকার আত্মবিশ্বাস থাকা দরকার যদি নিজে ডেডিকেটলি কাম করব পারে প্রত্যেকটো কামতে কামর কোনো সরবর নাই তাত সাকসেস এচিভ করবই পারে গতি মই ভাবিম আমি আশা করি প্রত্যেকে CSMI-ত আগুয়াই যাও নিজের কনফিডেন্স বরকরাই রাখক আর সাকসেস এচিভ করব ধন্যবাদ